নমস্কাৰ আপোনালোক সকলোকে স্মাৰ্ট ইন এছামলৈ স্বাগতম জনাইছোঁ চ' আজিৰ এই ভিডিঅ'টোত আমি এছ চি আৰ টি ডি এল এ দুবছৰীয়া পাঠ্যক্ৰমৰ যি এন্ট্রেন্স এক্সামর সিলেবাস আছে প্রি এন্ট্রি টেস্টর সেই সিলেবাস সম্পর্কে আলোচনা লগতে এক্সাম পেটার্ন সম্পর্কে আলোচনা করি গতি ভিডিওটি শেষ চাই থাকিব সো প্ৰথমতে আমি এক্সাম পেটার্ন সম্পর্কে আলোচনা কৰিম কিন্তু তার আগতে আপনাদের যদি আমার চ্যানেলটি এটা সাবস্ক্রাইব করে নাই চেনেলটো সাবস্ক্রাইব করে কাকত থাক বেল আইকন প্রেস করে লবলৈ না পাহাড়ব যাতে আগলে লগা সকল ধরনের ইনফরমেশন আপনাদের সময়মতে লাভ করবেন চ' এক্সাম পেটাৰ্ণ সম্পৰ্কে আমি আলোচনা কৰিব যোৱাৰ আগতে প্ৰথমতে আপোনালোকক জনাব বিচাৰিছোঁ আপোনালোকৰ কুৱেশ্যন পেপাৰখনত দুটা ছেকশ্যন থাকিব ছেকশ্যন ওৱান আৰু ছেকশ্যন টু দুটা ছেকশ্যন থাকিব আপোনালোকৰ ছেকশ্যন ওৱান আৰু ছেকশ্যন টু চ' ট'টেল মাৰ্কছ থাকিব হাণ্ড্ৰেড মাৰ্কছৰ এক্সাম হ'ব আপোনালোকৰ আৰু সময় থাকিব দুঘণ্টা মানে আপোনালোকে এশ বিছ মিনিট সময় লাভ কৰিব আৰু কুৱেশ্যনৰ টাইপ হ'ব এম চিকু টাইপ মানে এটা কুৱেশ্যনৰ বিপৰীতে চাৰিটা অপশ্যন থাকিব তাৰে এটা শুদ্ধ হ'ব আৰু শুদ্ধটো আপোনালোকে বাছি উলিয়াব লাগিব আৰু অ' মাৰ চিটত আপোনালোকে কালাৰ কৰিব লাগিব ছ' নেক্সট আপোনালোকৰ কুৱেশ্যনৰ নাম্বাৰ হৈছে এশটা কুৱেশ্যন থাকিব মানে প্ৰতিটো কুৱেশ্যনত ওৱান মাৰ্কছকৈ থাকিব ঠিক আছে প্ৰতিটো কুৱেশ্যনত ওৱান মাৰ্কছটো ওৱান মাৰ্কছকৈ থাকিব আৰু ইয়াত সকলোতকৈ ডাঙৰ কুৱেশ্যনটো হৈছে যে নিগেটিভ মাৰ্কছ আছেনে নাই হয় আপোনালোকৰ নিগেটিভ মাৰ্কছ আছে প্ৰতিটো ভুল উত্তৰৰ কাৰণে আপোনালোকৰ জিৰ' পইণ্ট টু ফাইভ আপোনালোকৰ মাইনাছ হ'ব ঠিক আছে প্ৰতিটো ভুল উত্তৰৰ কাৰণে আপোনালোকৰ জিৰ' পইণ্ট টু ফাইভ মাৰ্কছ এটা মাইনাছ হ'ব ডি এল এড এণ্ট্ৰেন্স এক্সাম অৰ্থাৎ ডি এল এড প্ৰি এন ড্ৰি টেষ্টত আপোনালোকে যদি অৱতীৰ্ণ হ'ম বুলি ভাবিছে আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ ভাল খবৰ এটা আছে চ' যোৱা চাৰি বছৰৰ সৰ্ববৃহৎ সফলতাৰ পিছত পুনৰবাৰ আপোনালোকৰ মাজত প্ৰকাশ কৰা হৈছে ডি এল এড প্ৰি এন ড্ৰি টেষ্টৰ কাৰণে সম্পূৰ্ণ চিলেবাছ অনুসৰি প্ৰস্তুত কৰা এইখন পি ডি এফ গাইডবুক য'ত আপোনালোকে চিলেবাছ অনুসৰি আটাইকেইটা বিষয়ৰ কুৱেশ্যন এনচাৰ লাভ কৰিব যোৱা চাৰিটা বছৰত এইখন পি ডি এফ গাইডবুকৰ পৰা ছিক্সটিৰ পৰা এইট্টি পাৰ্চেণ্ট কুৱেশ্যন এন্সাৰ কমন হোৱাৰ পিছত পুনৰবাৰ আপোনালোকৰ কাৰণে এই বৰ্ষত মুকলি কৰা হৈছে গতিকে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে আগন্তক পৰীক্ষাত যথেষ্টখিনি ভাল ফল প্ৰদৰ্শন কৰিব পাৰিব যিসকলে ডি এল এড পি এন ডি টেষ্টত অৱতীৰ্ণ হ'ম বুলি ভাবিছে আৰু খুব ভাল এটা স্ক'ৰ লাভ কৰিম বুলি ভাবিছে আপোনালোকে নিশ্চয় এইখন গাইডবুকৰ জৰিয়তে প্ৰিপেৰেশ্যন চলাব পাৰে সম্পূৰ্ণ চিলেবাছ অনুসৰি প্ৰস্তুত কৰা হৈছে এ টু জেড আপোনালোকে কুৱেশ্যন এনচাৰ লাভ কৰিব এইখন পি ডি এফ গাইডবুকৰ লিংক এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু এইখন গাইডবুক আপোনালোকৰ দুহেজাৰ ঊনৈছ চনৰ পৰা প্ৰকাশ কৰি অহা হৈছে আৰু প্ৰতি বছৰে যথেষ্টখিনি কুৱেশ্যন কুৱেশ্যন এনচাৰ কমন অহা দেখা গৈছে যিসকলে ডাউনলোড কৰি লোৱা নাই ডাউনলোড কৰি ল'ব পাৰিব লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে ধন্যবাদ চ' এতিয়া ছেকশ্যন ওৱানত আপোনালোকৰ ছাবজেক্ট থাকিব জেনেৰেল ইংলিছ টেন মাৰ্কছ আহিব জেনেৰেল ইংলিছ জেনেৰেল ন'লেজ আহিব ফিফটিন মাৰ্কছ আৰু ৰিজুইনিং আহিব টেন মাৰ্কছ এনেদৰে ছেকশ্যন ওৱানত ট'টেল মাৰ্কছ থাকিব থাৰ্টি ফাইভ মাৰ্কছ আৰু ছেকশ্যন টুত থাকিব ছিক্সটি ফাইভ মাৰ্কছ ইয়াৰ ভিতৰত জেনেৰেল মেথমেটিক্স আহিব ফিফটিন মাৰ্কছ জেনেৰেল ছাইন্স এণ্ড ই ভি এছ আহিব ফিফটিন মাৰ্কছ ছ'চিয়েল ছাইন্স আহিব টুৱেণ্টি মাৰ্কছ আৰু লেংগুৱেজ এছামিজ বেংলা আৰু বডো ফিফটিন মাৰ্কচ আহিব চ' এনেদৰে আপোনালোকৰ হাণ্ড্ৰেড মাৰ্কছৰ কুৱেশ্যন পেপাৰ প্ৰস্তুত কৰা হ'ব ছ' আপোনালোকে নিশ্চয় গম পালে আপোনালোকৰ কি কি ছাবজেক্ট লাগিব আৰু কোনটো ছাবজেক্টৰ পৰা কিমান মাৰ্কছৰ কুৱেশ্যন আহিব আৰু আপোনালোকৰ ছাবজেক্ট ৱাইজ ডিটেইল চিলেবাছ দিয়া আছে জেনেৰেল ইংলিছৰ কোনসমূহ টপিক লাগিব জেনেৰেল নলেজৰ কি টপিক লাগিব ৰিজনিঙৰ কি লাগিব মেথমেটিক্সৰ কি কি টপিক লাগিব ছাইন্স ই ভি এছৰ কি কি টপিক লাগিব গোটেইবিলাক দিয়া আছে ছ'চিয়েল ছাইন্সৰ কি টপিক লাগিব ছাবজেক্ট ৱাইজ টপিকসমূহ দিয়া আছে আৰু এই পি ডি এফ ফাইলটো আমি আমাৰ হোৱাটছআপ গ্ৰুপত দি দিম ভিডিঅ'ত যদি টপিকসমূহ কৈ থাকি থাকোঁ আপোনালোকৰ একো মনতো নাথাকিব গতিকে আপোনালোকে পি ডি এফটোৰ পৰা লিখি ল'ব পাৰিব এই পি ডি এফ ফাইলটো আমি আমাৰ হোৱাটছআপ গ্ৰুপত দি দিম আৰু আপোনালোক যিসকলে এতিয়াও হোৱাটছআপ গ্ৰুপত জইন হৈ লোৱা নাই আপোনালোকে হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব পাৰিব লিংক এই ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যন বক্সত দিয়া আছে